মাটিৰ পত্ৰ ডাউনলোড কৰিবলৈ আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বক্সত টাইপ কৰিব ডাব্লিউ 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 ডট ৰেভিনিউ আছাম ডট এন আই চি ডট ইন আৰু এণ্টাৰ কৰি দিব এইদৰে ইণ্টিগ্ৰেটেড লেণ্ড ৰেকৰ্ডছ মেনেজমেণ্ট ছিষ্টেমৰ অফিচিয়েল ৱেবছাইট আপোনাৰ মোবাইল স্ক্ৰীণত অ'পেন হৈ যাব এই ৱেবচাইটটোৰ লিংক মই তলত ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ আপুনি ক্লিক কৰি ডাইৰেক্টলি এই পেজটোলৈ আহিব পাৰিব আপুনি যদি আপোনাৰ মাটিৰ পাট্টা নম্বৰ ডাগ নম্বৰ আদি কোনো তথ্য নাজানে তেতিয়াও আপুনি আপোনাৰ মাটিৰ পাট্তা আপোনাৰ মোবাইলত ডাউনলোড কৰি উলিয়াব পাৰিব ইয়াৰ সম্পূৰ্ণ প্ৰচেছ মই এই ভিডিঅ'টোত দেখুৱাম শেষলৈকে চাই থাকিব ইয়াৰ আগতে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু চেনেলটোলৈ যদি প্ৰথম আহিছে তেন্তে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ'বোৰৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব এতিয়া প্ৰথমে আপুনি এই জমা মাদি ছেকশ্যনৰ ভিউ মোৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল স্ক্ৰীণত এনেকুৱা এটা পেজৰ ইণ্টাৰফেচ অ'পেন হৈ যাব ইয়াতে মই আপোনাক প্ৰথমে জনাব বিচাৰিছোঁ যে এই ৱেবছাইটটোত অসমৰ মুঠ চৌব্বিছখন জিলাৰ লেণ্ড ৰেকৰ্ডছ উপলব্ধ আছে আৰু বাকী জিলাসমূহৰ তথ্য অতি সোনকালে উপলব্ধ কৰা হ'ব বুলি কৰ্তৃপক্ষই জনাইছে গতিকে আপুনি যদি আপোনাৰ জিলাখনৰ তথ্য ইয়াত বিচাৰি নাপায় তেন্তে চিন্তিত নহয় আপুনি আপোনাৰ চাৰ্কল অফিচ তথা চক্ৰ বিষয়াৰ কাৰ্যালয়ত যোগাযোগ কৰিব এতিয়া প্ৰথমে এই ডিষ্ট্ৰিক্ট চেকশ্যনৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখন বাছি লওক যিহেতু ইয়াত চৌব্বিছখন জিলাৰ দিয়া আছে গতিকে এই চৌব্বিছখন জিলাৰ পৰা আপুনি আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন বাছি লওক মই জাষ্ট ফৰ এক্সাম্পল এখন ডিষ্ট্ৰিক্ট বাছি লৈছোঁ নেক্সট এই চাৰ্কল চেকশ্যনৰ পৰা আপুনি চিলেক্ট কৰা ডিষ্ট্ৰিক্টখনৰ চাৰ্কলখন বাছি লওক মই জাষ্ট ফৰ এক্সাম্পল এটা চাৰ্কল বাছি লৈছোঁ এতিয়া আপুনি চিলেক্ট কৰা চাৰ্কলখনৰ অন্তৰ্গত যিখিনি গাঁও আছে এই গাঁওখিনিৰ পৰা আপুনি আপোনাৰ নিজৰ গাঁওখন বাছি লওক মই জাষ্ট ফৰ এক্সাম্পল এখন গাঁও বাছি লৈছোঁ এইদৰে আপোনাৰ মোবাইলত নতুন এটা পেজৰ এণ্টাৰফেচ অ'পেন হৈ যাব এতিয়া এই ছেকশ্যনত আপুনি তিনিটা অপশ্যন দেখি পাইছে প্ৰথম অপশ্যনটো হ'ল ছাৰ্চ বাই দাগ নাম্বাৰ গতিকে যদি আপুনি আপোনাৰ মাতৃৰ ডাগ নম্বৰ জানে তেন্তে এই ডাক নম্বৰ সহায়ত আপুনি আপোনাৰ মাটিৰ পট্টা ডাউনলোড কৰিব পাৰিব আৰু যদি আপুনি আপোনাৰ মাটিৰ পট্টা নম্বৰ জানে তেন্তে আপুনি আপোনাৰ মাটিৰ পট্টা নম্বৰ যোগেদি আপুনি আপোনাৰ মাটিৰ পট্টাখন ডাউনলোড কৰিব পাৰিব আৰু যদি আপুনি মাটিৰ পট্টা নামৰ যোগেদি আপুনি মাটিৰ পট্টাখন বিচাৰি উলিয়াব বিচাৰে তেতিয়াও আপুনি পাৰিব মই এই তিনিওটা অপশ্যনৰ বিষয়ে আপোনালোকক পৃথককৈ জনাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব প্ৰথমে ছাৰ্চ বাই ডাক নম্বৰ ইয়াতে মই আপোনাক এটা কথা জনাই থ'ব বিচাৰিছোঁ এই চেকশ্যনটোত আপুনি আপোনাৰ মোবাইল বা ডেস্কটপৰ এক্সটাৰনেল কীবৰ্ড ব্যৱহাৰ নকৰিব যিহেতু অলৰেডি ইয়াত কীবৰ্ড দিয়া হৈছে গতিকে এই ইণ্টাৰনেল কীবৰ্ড ব্যৱহাৰ কৰি আপুনি যি তথ্য টাইপ কৰিবলগীয়া আছে সেই তথ্য ইয়াত টাইপ কৰিব পাৰিব কিন্তু এক্সটাৰ্নেল কীবৰ্ড আপোনালোকে ব্যৱহাৰ নকৰিব গতিকে আপুনি যদি আপোনাৰ মাটিৰ ডাক নম্বৰ জানে তেন্তে এই ছেকশ্যনত আপুনি আপোনাৰ মাটিৰ ডাক নম্বৰ এণ্টাৰ কৰিব মই জাষ্ট ফৰ এক্সাম্পল এটা এণ্টাৰ কৰি লৈছোঁ ডাক নম্বৰ এণ্টাৰ কৰাৰ পিছত আপুনি এই কেপচা টাইপ হেয়াৰ ছেকশ্যনত এই বক্সত দিয়া কেপচাকেইটা একজেক্টলি এণ্টাৰ কৰিব যিহেতু এই কেপচাকেইটা সকলোৰে বাবে বেলেগ বেলেগ শ্ব' হ'ব গতিকে আপোনাৰ ক্ষেত্ৰত যি কেপচা শ্ব' কৰে সেই কেপচাকেইটা একজেক্টলি ইয়াত এণ্টাৰ কৰিব মই জাষ্ট ফৰ এক্সাম্পল এণ্টাৰ কৰি লৈছোঁ এইদৰে এণ্টাৰ কৰাৰ পিছত আপুনি এই ছাৰ্চ বাটনটোত ক্লিক কৰিব ছাৰ্চ বাটনটোত ক্লিক কৰাৰ লগে লগে আপুনি চিলেক্ট কৰা ডাক নম্বৰৰ ডিটেইলছ ইয়াত আহি যাব গতিকে এই ছেকশ্যনটো আপুনি টিক কৰিব টিক কৰাৰ পিছত চি জমাবন্দী অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ডাক নম্বৰৰ অন্তৰ্গত যিটো পাট্টা আছে সেই পাট্টা আপুনি ইয়াত দেখি পাব ইয়াত দেখি পাইছে ডাক নম্বৰ টুৱেণ্টি গতিকে এইদৰে ডাক নম্বৰ সহায়ত আপুনি আপোনাৰ মাটিৰ পাত্ৰখন উলিয়াব পাৰিব কিন্তু যদি আপুনি আপোনাৰ মাটিৰ ডাক নম্বৰ নাজানে কিন্তু পাট্টা নম্বৰ জানে তেন্তে এই ছাৰ্চ বাই পাট্টা নম্বৰ অপশ্যনটোত ক্লিক কৰিব অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ ওলাই আহিব গতিকে ঠিক আগৰ দৰে এণ্টাৰ পাট্টা নম্বৰ এই বক্সটোত আপুনি আপোনাৰ পাট্টা নম্বৰ এণ্টাৰ কৰিব মই জাষ্ট ফৰ এক্সাম্পল এটা পাট্টা নম্বৰ এণ্টাৰ কৰি লৈছোঁ নেক্সট এই ছেকশ্যনত এই কেপচাকেইটা একজেক্টলি এণ্টাৰ কৰিব এই কেপচাকেইটা আপোনাৰ ক্ষেত্ৰত বেলেগ আহিব এই ক্ষেত্ৰত আপুনি আপোনাৰ স্ক্ৰীণত যিকেইটা কেপচা আহে সেই কেপচাকেইটা আপুনি এণ্টাৰ কৰিব মই জাষ্ট ফৰ এক্সাম্পল এণ্টাৰ কৰি লৈছোঁ এণ্টাৰ কৰাৰ পিছত এই ছাৰ্চ বাটনটো ক্লিক কৰিব চাৰ্চ বাটনটোত ক্লিক কৰাৰ লগে লগে আপুনি আপুনি আপোনাৰ পাট্টা নম্বৰৰ যোগেদি ছাৰ্চ কৰা মাটিৰ ডিটেইলছ ইয়াত দেখি পাইছে গতিকে এই অপশ্যনটোত আপুনি টিক কৰিব টিক কৰাৰ পিছত চি জমা মদিয় অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি মাটিৰ পাট্টা নম্বৰৰ যোগেদি চাৰ্চ কৰা মাটিৰ পাট্টাখন এইদৰে আপোনাৰ স্ক্ৰীণত ওলাই আহিব এতিয়া মই আপোনাক দেখুৱাম যদি আপুনি আপোনাৰ মাটিৰ দাগ নম্বৰ নাজানে মাটিৰ পাট্টা নম্বৰ নাজানে তেতিয়া আপুনি কেনেকৈ আপোনাৰ মাটিৰ পাট্টাখন উলিয়াব পাৰিব তেন্তে আপুনি এই থাৰ্ড অপশ্যনটো হ'ল ছাৰ্চ বাই পাট্টাদাৰ নেম এই অপশ্যনটোত ক্লিক কৰিব অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনাৰ মোবাইল স্ক্ৰীণত অ'পেন হৈ যাব এতিয়া ইণ্টাৰ পাট্টাদাৰ নেম গতিকে আপুনি বিচৰা মাটিডোখৰ কোনজন ব্যক্তিৰ নামত ৰেজিষ্টাৰ্ড হৈ আছে সেই ব্যক্তিজন হ'ল পাট্টাদাৰ আৰু এই পাট্টাদাৰৰ নাম আপুনি একজেক্টলি এই বক্সটোত টাইপ কৰিব লাগিব টাইপ কৰাৰ বাবে তলত অলৰেডি কীবৰ্ড দিয়া হৈছে গতিকে এই ইণ্টাৰনেল কীবৰ্ড ব্যৱহাৰ কৰি আপুনি ইয়াত আপুনি বিচৰা পাট্টাদাৰৰ নাম ইয়াত টাইপ কৰিব লাগিব মই জাষ্ট ফৰ এক্সাম্পল এজন পাট্টাৰ নাম টাইপ কৰি লৈছোঁ এইদৰে আপুনি পাট্টাৰ নাম টাইপ কৰাৰ লগে লগে তলত আপুনি অট'মেটিকেলি আপুনি চাৰ্চ কৰা পাট্টাৰ নামৰ লগত মিল খোৱা গোটেইখিনি নাম ইয়াত তলত আহি যাব গতিকে এই তলৰ ছেকশ্যনত আপুনি আপোনাৰ নাম বিচাৰি উলিয়াই আপুনি নামৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইদৰে নামটো ওপৰত আহি যাব এতিয়া আপুনি এই কেপচা টেয়াৰ ছেকশ্যনত এই কেপচাকেইটা একজেক্টলি এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত আপুনি ছাৰ্চ অপশ্যনটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইদৰে আপোনাৰ ডিটেইলছ ইয়াত তলত দেখি পাব দেখি পোৱাৰ লগে লগে আপুনি এই টিক মাৰ্ক অপশ্যনটোত টিক কৰিব টিক কৰাৰ পিছত চি জামাবন্দী অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইদৰে আপোনাৰ মোবাইল স্ক্ৰীণত আপোনাৰ আপুনি চাৰ্চ কৰা পট্টাখনৰ কমপ্লিট ডিটেইলছ ইয়াত আহি যাব ইয়াত দেখিছে আপোনাৰ পট্টা নম্বৰ পাট্টা নাম পিতাৰ নাম স্বামীৰ নাম আৰু ঠিকনা ইয়াত কমপ্লিট ডিটেইলছ আপুনি দেখি পাইছে নেক্সট ইয়াত দেখি পাইছে প্ৰত্যেক ডাকৰ মাটি নেক্সট ৰাজহানীয় কৰ মন্তব্য ইয়াত গোটেইখিনি কমপ্লিট ডিটেইলছ আপোনাৰ পাট্টাত আহি গৈছে এতিয়া এই পাট্টাখন আপুনি ডাউনলোড কৰিবলৈ যদি আপুনি ডেস্কটপ স্ক্ৰীণত অ'পেন কৰিছে তেন্তে আপুনি ডাইৰেক্টলি এই অপশ্যনটোত ক্লিক কৰি আপুনি প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰিব প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ অ'পেন হৈ যাব এইদৰে পেজ অ'পেন হৈ যাব আৰু আপুনি এই ছেভ বাটনটোত ক্লিক কৰি এই পাট্টাখন আপুনি আপোনাৰ ডেস্কটপত ছেভ কৰিব পাৰিব কিন্তু যদি আপুনি মোবাইল স্ক্ৰীণত অ'পেন কৰে তেন্তে আপুনি আপোনাৰ মোবাইলৰ ওপৰৰ ৰাইট টপত থকা থ্ৰী ডট অপশ্যনটোত ক্লিক কৰিব থ্ৰী ডট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তলত অপশ্যন আপুনি শ্বেয়াৰ অপশ্যন এটা দেখি পাব শ্বেয়াৰ অপশ্যনটোত আপুনি ক্লিক কৰিব শ্বেয়াৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত অপশ্যনত আপুনি প্ৰিণ্ট অপশ্যন এটা দেখি পাব এই প্ৰিণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ অ'পেন হৈ যাব আৰু এই ৰাইট ছাইডত থকা ছেভ বুলি পপ আপ আইকন যিটো আহিব এই আইকনত আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ এই পেজটো আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব গতিকে এইদৰে আপুনি আপোনাৰ মাটিৰ পাতাখন আপোনাৰ মোবাইলত ডাউনলোড কৰিব পাৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক কৰিব আৰু চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো আপোনাৰ পৰিয়াল তথা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব